নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল, বৰষা বেকিং চেনেলৰ অন্য এটি ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে মানুহ বিহু, বহাগৰ 1 তাৰিখ। তো ৰঙালী বিহুৰ শুভেচ্ছাৰে সমূহ অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা সেয়া পৰা মৰম যাচিলোঁ। সকলোৰে বিহুটো যাতে ভালে ভালে যায় আৰু সেয়াই কামনা কৰিলোঁ মই। তো আজি 1 তাৰিখ, আজি ভ্লগটো বিহু ভ্লগ হ'ব। তো মই এতিয়া গা পা ধুই এনে আছোঁ। মাহঁতো, মা গা ধুব এতিয়া, মই আগে ধুলোঁ মানে। তো মাহঁত গা ধুই অহাৰ পিছত সেৱা কৰিম মা দেউতাক, গা দেউতাক। তো সেৱা কৰি পিনে আমি ঘৰত যাম, ঘৰত সেৱা কৰিব মাহঁতক, মা দেউতাহঁতক। তো সেয়াই আপোনালোকৰ বিহু কেনেকুৱাকৈ হৈছে ক'বচোন, আৰু মই কেনেকুৱাকৈ যাই আপোনালোকক দেখাই যাম। তো এতিয়া বাই বাই, অলপ অলপ পিছত লগ পাই আছোঁ। এতিয়া আমি যাব ওলালোঁ ঘৰত, ৰেডি হৈছোঁ একদম, এইযোৰ বগা কাপোৰ পিন্ধি লৈছোঁ। এয়া কেনেকুৱা লাগিছে ক'ব। এয়া আমি গৈ আছোঁ বাইকত এতিয়া। কাপোৰ দোকানত সোমালোঁ, তাৰ পৰা অলপ কিবা কাপোৰ লৈ লওঁ। আমি আহি পালোঁ ঘৰত, আমি এতিয়া গৈ আছোঁ লগ কৰিব। ঘৰৰ পৰা আহিলোঁ আৰু যাম ঘৰত, আৰু এপিনে ফটো শ্বুট কৰিব এতিয়া। আৰু এয়া আমাৰ যে লগত আছে সেইজন আমাৰ আলহী হয়। আহিলোঁ আমি চুইচ কেটত, চিংৰাৰ চুইচ কেট হয়তো এবাৰ পিকনিক খাব হাতে খাইছিলোঁ আপোনালোকক। এয়া আমাৰ চুইচ কেটত অহা পাৰ্টি, এইখিনিয়ে আৰু ভকতকৈ কিবা অলপ খাম। ক'ৰ পৰা ক'ত যে গৈ আছোঁ আমি এতিয়া, আকৌ আহিলোঁ এম বজাৰ।
বজাৰত কিবা অলপ চাওঁ, কিন্তু বলকচোন কি কি পাওঁ, ভাল লগা বস্তু পাওঁ নে নাপাওঁ। ফাইনেলি আহি পালোঁ ঘৰ। ঘৰত আহি ভাত পানী খাই ললোঁ, লৈ পিনে এইটো চুনুৰ লগত অলপ খেলি আছোঁ। মুখখন চাই একবাৰ খবৰ ভাল না বেয়া তোমাৰ? ভাল ৰ দে। বিহুত কেইটা চলা পালা? বিহুত কেইটা চলা পালা তুমি? সাতটা। হে মোৰ এতিয়া আৰু ঘৰৰ পৰা বাহিৰে বাহিৰে আহি ফাংচন চাব ৰখিলোঁ। ইয়াতে ভালুকখাত তাতে ফাংচন হৈছে, মানে আমি যোৱা ৰাস্তাটোতে ফাংচন। তো তাতে মোৰ ফ্ৰেণ্ড এজনীৰ ঘৰ, মানে ৰুমি যে তাইৰ ঘৰ, তো তাত ৰখি পিনে সিহঁতৰ লগত অলপ ফাংচন চালোঁ। বলকচোন আজি এই বছৰটোৰ ফাৰ্ষ্ট ফাংচনখন চাইলোঁ আপোনালোকৰ লগত একেলগে। এয়া চাওক, আমাৰ গাঁৱৰে মানে ওচৰৰে দাদাজনে ছিংগাৰ হয়, তো ইয়াতে নিমন্ত্ৰণ জনাইছে দাদাজনক, তো আহিছে ইয়াতে গান গাবলৈ। ভাবিলোঁ এটা দাদাজনৰ গান শুনি লৈ যাওঁ আৰু আপোনালোককো শুনাওঁ, মানে বহুত ধুনীয়া গান গায়। বলক তেনেহ'লে দাদাজনৰ গান শুনাওঁ, আৰু দাদাজনৰ নাম হৈছে প্ৰদীপ ৰাজ।
থাকাতে এটা দুর্ঘটনা হল মানে কৰবাপা অবস্থাতে মানে রাস্তাটো অলপ বেয়া আছিল তো তাত বালি আছিল হিল আছিল তাত বাইকখন স্লিপ খাই মানে পৰি গলো দুটা পৰিছো এক্সিডেন্ট বুলি ধৰিব পাৰি বেলেগততো তো খুন্দিও নাই জাস্ট পৰিছে তো দুপালো হাতত হাতখন লৰাব পৰা নাই মানে মুঠি মাৰিব পৰা নাই তাৰো আঁঠুটো তেজ ওলাইছে হাতত তেজ ওলাইছে তো আহি পিনে আৰু এইখিনি দেখালোঁ আপোনালোকক।